আজি যেটো লিড পাৰ্ট বজালো এটো হল ৰক্ষা বন্ধন ধাগো সে বান্ধা যেটো গান আছে সেইটো গানটো লিড পাৰ্ট কিন্তু সেই পাৰ্টটো অকমান এটা আমাৰ সেই গানৰ লগত মিল আছে তেৰে নাম গানটো যেটো সেই তেৰে নাম গানটোৰ লগত অকমান মিল আছে তো সেই পাৰ্টটো মই যে অকমান দেখাই দিব খুজিছো তো বেছি নকৰো আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থ্যাংক ইউ একদম সিম্পল স্টেপ মই গানটো আমাৰ আছে এ মেজৰ স্কেলত আৰু বেছি গানটো কৰব বেছি নাই আৰু মোৰ ওয়েবসাইটত মোৰ গানৰ লিংকটো মোৰ দিয়া আছে তো আপোনালোকে তাত গৈ পেলাই WhatsApp-খিনি চাব পাৰে আৰু মই লিংক ডেসক্ৰিপচনত মোৰ লিংক দিয়া আছে আপোনালোকে ভিজিট কৰিব আৰু চেনেলটোক সাবস্ক্ৰাইব কৰিব তো এটো হল এ মেজৰ আমি ওপেন পজিশন ধৰিছো এটো এ মেজৰ লিড পাৰ্টটো হৈছে আমাৰ চি শাৰ্প নোটটোৰ পৰা ষ্টাৰ্ট হৈছে সেকেন্ড স্ট্ৰিং চি শাৰ্প একদম ইজি চি শাৰ্প ডি তাৰপিছত ই এই তিনিটা একেলগে যাব তাৰপিছত এফ শাৰ্প পুল অফ কৰিব লাগিব জি সৰি এ নোটটোৰ পৰা জি লৈকে পুল অফ কৰি এফ শাৰ্প নোটটো লৈ আহিব লাগিব পুল অফ কৰি এফ শাৰ্পলৈকে গৈ জি ড্ৰ কৰিব লাগিব বুজিছে না এই চি শাৰ্প ডি ই তাৰপিছত এফ শাৰ্প তাৰপিছত জি নোটটোৰ পৰা পুল অফ কৰি এফ শাৰ্পলৈকে গৈ জিত হোল্ড কৰিব লাগিব জি জাস্ট অকমান টাইম হোল্ড কৰি পেলাই এফ শাৰ্প নোটত হোল্ড কৰি গ'ল তাৰপিছত এফ শাৰ্পৰ দুটা ষ্ট্ৰোক তাৰপিছত সেকেন্ড ফ্ৰেজটো আছে তাত বজাইছে না কৰি সেম এইটো যেটো যেনেকৈ বজাইছে তেনেকৈ এইটো সেম পজিশন পুল অফ কৰি বি নোটটোৰ পৰা এ লেগটো তাৰপিছত জি শাৰ্প নোটটোৰ পিছত এগেইন এ তাৰপিছত জি শাৰ্প নোটটো বজাই দিছোঁ তাৰপিছত এফ শাৰ্প তাৰপিছত ই ডি ই এফ শাৰ্প একে বসে দুবাৰ বজাব লাগিব ফাৰ্ষ্ট যেটো অন আছে অনত নবজায় অনৰ অফৰ পৰা লিড পাৰ্টটো আহে 1 2 3 4 1 এইটো লিড পাৰ্ট আৰু তেনে নামৰ যেটো পিচ দুটা সেম বাজৰ ষ্ট্ৰোকটো ফিলটো অকমান বেলেগ এইটো নট সেম আছে এইটো আছে সি মেজৰ পৰা এইটো আছে এ মেজৰ পৰা সেম কিন্তু অকমান নট কেটা এভেলেবল কৰিছে কিন্তু বাকি দুটা বস্তু একে আৰু ভিডিঅ চাই ভাল পাইছে লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব থ্যাংক ইউ ফৰ ওয়াচিং হেভ এ নাইস ডে